অহা 16 ছেপ্টেম্বৰৰ পৰা গুৱাহাটী নেহেৰু ষ্টেডিয়ামত 63তম ভাৰত ৰত্ন লোকপ্ৰিয় গোপীনাথ বৰদলৈ ট্ৰফী ফুটবল প্ৰতিযোগিতা 2014 অনুষ্ঠিত কৰা হ'ব। সেই উপলক্ষে গুৱাহাটী ক্ৰীড়া সন্থাই আজি গুৱাহাটী নেহেৰু ষ্টেডিয়ামত থকা মুখ্য কাৰ্যালয়ত এক সংবাদমেলৰ আয়োজন কৰে। আজিৰ এই সংবাদমেলৰ জৰিয়তে সভাপতিৰ লগতে সাধাৰণ সম্পাদক ভোলা বৰুৱে জনায় যে 16 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'বলগা বৰদলৈ ট্ৰফী মুঠ 12টা টীম যোগদান কৰিব। ইয়াৰে 5টা টীম গুৱাহাটীৰ লগতে বাহিৰৰ পৰা মুঠ 7টা টীম অংশগ্ৰহণ কৰিব এই বৰদলৈ ট্ৰফী প্ৰতিযোগিতাত। গতিকে গুৱাহাটীৰ টীমৰ বাদে বাহিৰৰ পৰা অহা টীম হ'ল পুনে FC, ছিকিম UFC, কেক দিল্লী, নাগালেণ্ড পুলিচ, অইল ইণ্ডিয়া FC আৰু ৰয়েল ৱে হিন্দু FCকে ধৰি 12টা টীমৰ মাজত প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। এই প্ৰতিযোগিতাত 16 ছেপ্টেম্বৰৰ পৰা 28 ছেপ্টেম্বৰলৈ হ'ব বুলি সন্ধাটোৱে জনায়। গোপীনাথ বৰদলৈ ট্ৰফী প্ৰতিযোগিতা নেহেৰু ষ্টেডিয়ামত খেলসমূহ নিৰ্ধাৰিত সময় 2:30 বজাত আৰম্ভ হ'ব বুলি গুৱাহাটী ক্ৰীড়া সন্থাৰ সাধাৰণ সম্পাদক ভোলা বৰুৱে সাংবাদিকক জনায় কয়। লোকপ্ৰিয় বৰদলৈ ট্ৰফী আমি 12টা টীমেৰে আমি চলাই দিম। ইয়াতে আমাৰ গুৱাহাটীৰ লোকেল 5টা টীম আছে আৰু বাকী 7টা টীম বাহিৰৰ পৰা আহিব। ইয়াৰে অল ইণ্ডিয়াৰ পুনা FC আহিব আৰু কেক কণ্ট্ৰলাৰ অডিটৰ জেনেৰেল দিল্লীৰ আৰু এইটো ছিকিম ইউনাইটেড অহা আমি ভাবিছিলোঁ 17 তাৰিখৰ পৰা অপেনিং কৰিম, কিন্তু আপোনাৰ মানে প্ৰেছৰ অসুবিধাৰ কাৰণে আমি 16 তাৰিখে অপেনিং গেমখন পাতিম আৰু 17 তাৰিখে অফ ৰাখি কণ্টিনিউ আমি 28 তাৰিখলৈ খেলখন পাতি পেলাই ফাইনেল 28 তাৰিখে ফাইনেল পাতিম। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাস, চেণ্টিনেল নিউজ, গুৱাহাটী।